ভোগ লাগিছে, ভাত তো ভাঙি যাবা। ঐ মা মা, ভাত তো ভাঙি দে, ভোগ লাগিছে, ভাত তো খাই লওঁ, আমাৰ গেম খেলি গৈছোঁ। Five minutes later. Oi, ভাত খাই লওঁ দিয়া হৈ। মোক কি তলত ভাঙিছে ৰে? কি দাঁত তলত ভাত কাটিছে নেকি? এতিয়া ওপৰতে নাকাইছে বুলি কৈছে নেকি? কাহি ওপৰত দেখি নহ'লে কাহি দলিয়াই ফেৰিম। আজি বাজে তলৰ মোক হাত দিয়া দিব ন, মই নিজৰ ঘৰত তলৰ ভাত নাখাওঁ, লোকৰ ঘৰত যিমান দিলেও নাখাওঁ, তলৰ ভাত নাখাওঁ নাখাওঁ। ঐ মাধৱ, মাধৱ, মাধৱ ঘৰত আছেনে নাই বাৰু? এই মাধৱ, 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 এই মাধৱ, কি হ'ল, কি কৰিছ? এই এনে আৰু, কি কৰিবি? অঁ, অকলে আছে নি ঘৰত? এই নহয়, বৰ্তাও ছোৱালীজনী আছে, তাৰ লগতে আছোঁ। অঁ, খবৰ খাতি ভাল? ভাল, তোৰ ভাল? ভালে, বহিবি। অঁ, ব'ল ব'ল। A few moments later. Five minutes later. অলপ দেৰি ভাত খাবি দিয়া, ইমান দিনৰ মূৰত আহিছা, ভাতটো খাই যাব লাগিব নহয়। মাধুৱে কৈছিলে তাহাঁতৰ বৰ্তাৰ কাৰণে কাজ জিৰাই আহিছিলে, দেখাই নাইছো। নেজানো দে, ঘৰলৈ গ'লে কিনিবা? নেজানো দে, তোক কেলৈ লাগে? এই মই এনেই সুধিছো, ছোৱালীজনী আছে, ছোৱালী পাগল। ভাতটো খাই গ'ল, খাই লৈ ভণ্টি, ভাতটো খাই লৈ আহ।
খেলে যা বেরি গো নিকো বেরি গো নিকো উ কথা গই কবাতে বেরি গো নিকো ও এ ন হয় ম কথা হবেছিল গো সোয়াল দেখি কবয় বনে এ ন হয় মোৰ জনাতো নিকুৱে তলৰ ভাত নেখাই জানো টেবুলতহে ভাত খাই বুলি জানো ই আজি কেলে তলত ভাত খালে ই দেখোন মাকক সেইদিনা কালি কৈছিলে বহুতো তলত ভাত নেখা বুলি এবাৰ কয় তলত ভাত খাওঁ এবাৰ কয় ওপৰত ভাত খাওঁ কি জানো মই বুজিয়ে পোৱা নাই ক'বলৈ হ'ল পাই দেই এই হ'ব এতিয়া ভাত দে ভাত খাই ল কালি যে শুনি যে তহঁতৰ ঘৰত কলি মাটিতে ভাত খাওঁ কালি যে কৈছিলি ঘৰত মাটিত ভাত নাখাং বুলি মই ঘৰ সদায় মাটিত ভাত ক'লে হ'ব তই ঘৰত মাটিত ভাত নাখাই টেবুলৰ ওপৰত খাওঁ সদায় ভাত তেনেকৈ গম বুলি কওঁ তহঁতৰ মায়ে কৈছে নহয় তই টেবুলত ভাত খাওঁ না মাটিত ভাত খাওঁ কেলা ছোৱালী পাগল ছোৱালী দেখি ক'বই নোৱাৰিলি তোক আজি